অসম চৰকাৰৰ যি আমাৰ আগন্তুক নিযুক্তি 32,000 চাকৰি খুব কম দিনৰ ভিতৰত আপোনালোকৰ অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব। ইতিমধ্যে অসম চৰকাৰৰ যিবিলাক বিভাগ আছে সেই বিভাগবিলাক ৰেডি হৈছে, গতিকে আমাৰ খুব কম দিনৰ ভিতৰতে অসমত প্ৰায় 32,000 চাকৰিৰ এডভাৰ্টাইজমেণ্ট মুকলি হ'ব। গতিকে আপোনালোকে ইতিমধ্যে দেৰি নকৰি প্ৰিপাৰেশ্যন আৰম্ভ কৰক। আমাৰ হাতত আপোনালোকৰ নিয়োগ সহায়িকা লৈ আহিছোঁ প্ৰায় 30,000 MCQ আৰু লগতে 3খন ইবুক। আমাৰ নিয়োগ সহায়িকাৰ পৰা প্ৰতি বছৰে আমাৰ যিখিনি আমাৰ অসম চৰকাৰৰ নিযুক্তি পৰীক্ষা সেইবিলাকত বহুত সহায় হয়। আগন্তুক 32,000 চাকৰিৰ বাবে ইতিমধ্যে ৰেডি হৈছে। আমাৰ হৈ যোৱা যি 22,000 চাকৰি হৈ গ'ল 26,000ৰ, সেইবিলাক চাকৰিত ইতিমধ্যেই যথেষ্ট কেণ্ডিডেটে চাকৰি পালে। বাকী এইবাৰো আমি অলপ সংযোগ কৰিছোঁ গোটেইখিনি লগত, আৰু আমি বিশেষকৈ পুৰণা যিবিলাক কুৱেশ্যন পেপাৰ আছে বা MCQ আছে সেইবিলাক ইয়াতে ইনক্লুড কৰিছোঁ। গ্ৰেড 3 গ্ৰেড 4 যিমানখিনি এক্সাম হৈ গ'ল ইতিমধ্যে সেইবিলাকো ইয়াতে ইনক্লুড কৰা হৈছে। গতিকে আপোনালোকে ইবুক কেইখন ল'ব পাৰে, ডিচক্ৰিপশ্যনত লিংক আছে, বা কণ্টেক্ট কৰিব বা হাই বুলি মেছেজ কৰি দিব হোৱাটছএপত, ডিচক্ৰিপশ্যনত নাম্বাৰ আছে, সেই নাম্বাৰত তেতিয়া আপোনালোকে এই ইবুকখন পাই যাব। ধন্যবাদ।